আছালাম ৱাটুল্লাহি বাবাৰকাতহ নমস্কাৰ মই মুফতি মকিৱৰ ৰহমান সভাপতি সদৌ অসম মুছলিম পাৰ্চনেল ল' ব'ৰ্ড বিশেষ এটা কাৰণত আজি মই আকৌ লাইভত আহিলোঁ তাৰ কাৰণটো হ'ল এইটোৱে আপোনালোকে জানে যে লকডাউন চলি আছে যিটো কথালৈ আজি মই লাইভত আহিলোঁ আপোনালোকে অলপ দয়া কৰি ভিডিঅ'টো ভালদৰে অলপ চাব তাৰ কাৰণটো হ'ল বৰ্তমানত অসম চৰকাৰ ভাৰত চৰকাৰ অসমৰ জনগণ এই মুহূৰ্তত আমি কৰোণাৰ লগত যুদ্ধ কৰি আছোঁ আৰু আমি কৰোণাৰ লগত যুদ্ধ কৰিবও লাগিব কিন্তু ইয়াৰ মাজতে এটা কথা এটা কথাটো হ'ল এইটোৱে পূৰা অসমতে কিন্তু তাৰ লগত বিশেষকৈ দৰঙৰ কথা আজি মই ক'ম আপোনালোকক আজি কেইদিনমানৰ পৰা মই যিখিনি তথ্য বা যিখিনি খবৰ পাই আছোঁ আৰু বিশেষকৈ মই গৈও আহিছোঁ কিছুমান জেগাত মই গৈছোঁ বিশেষকৈ বাহাবাৰী আৰু কামাৰপাৰা বেচিমাৰী চামতিলা মৌচিদা লালপুল খগজানী চকতোলা বজাৰ মাগুৰমাৰী এক নম্বৰ মাগুৰমাৰী দুই নম্বৰ মাগুৰমাৰী চামপুৰ যিকেইটা এলেকা মোৰ মুখস্থ আছে সেইকেইটা এলেকাত ক'লোঁ আৰু মই বিশেষকৈ দৰং জিলাৰ ভিতৰত আৰু এইখিনি যিখিনি জেগা মই ক'লো ইয়াৰ ভিতৰত কমচে কম মই যিখিনি তথ্য জানো সেই হিচাপত প্ৰায় টুৱেণ্টি ফাইভ থাউজেণ্ড মানুহ প্ৰায় পঁচিছ হেজাৰ মানুহ তেওঁলোকে কৃষক হয় তেওঁলোকে চবজি আবাদ কৰিছে কোনোবা টেমাটো কৰিছে কোনোবা বাইগুন এখেত কৰিছে কোনোবা কবি কৰিছে ইয়াৰ এটা আমি ছাৰ্ভে কৰিছিলোঁ এইকেইদিন ভিতৰত পঁচিছ হাজাৰ মানুহৰ ভিতৰত যিখিনি তেওঁলোকে শাক পাচলি উৎপাদন যিখিনি মানুহে কৰিছে মেক্সিমাম প্ৰায় পঞ্চাছ কোটি টকাৰ চবজি মানে শাক পাচলি তেওঁলোকে কৰিছে গতিকে মই চৰকাৰক বিনম্ৰভাৱে অনুৰোধ কৰিম যে আমি কৰোণাৰ লগত যুদ্ধ কৰিবই লাগিব আৰু কৰি আছো যিহেতু অসম চৰকাৰে কৰি আছে সকলোৱে কৰি আছে গতিকে অসম চৰকাৰক সদৌ অসমছলিম পাৰ্চনেল ল' বুটৰ পৰা মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে আপোনালোকে বহু কাম কৰি আছে কৰোণাৰ ক্ষেত্ৰত আপোনালোকে অলপ দৰং জিলাৰ ভিতৰত এই যে পঁচিছ হাজাৰ মানুহে যিখিনি চব্জি আবাদ কৰিছে সেইখিনি কোনোবা মালদাৰ মানুহ নহয় টকা পইচা অলপ মানুহ নহয় কোনোবা মানুহ দুই হাজাৰ টকা সুদৰ ওপৰত লৈ আহিছে কোনোবা মাটিৰ দুবিঘা বন্ধ থৈছে কোনোবা কাৰোবাৰ পৰা তিনি লাখ টকা লৈছে যে দুই মাহৰ কাৰণে দিয়ক চব্জি আমি মানে খেতি কৰিম তাৰপিছত আপোনালোকে পাই যাব এনেকুৱা হিচাপত তেওঁলোকে আবাদখিনি কৰিছে গতিকে মই চৰকাৰক অৱগত কৰাব বিচাৰোঁ যে এই মানুহখিনিৰ কি হ'ব এই মানুহখিনিৰ চব্জিখিনি কি হ'ব শাক পাচলিখিনি তেওঁলোকৰ কি হ'ব আৰু চৰকাৰে এটা কথা জনা দৰকাৰ বিশেষকৈ এই দৰং জিলাৰ পৰা বিশেষকৈ দৰং জিলাৰ পৰা যিখিনি শাক পাচলি উৎপাদন আমাৰ কৃষকসকলে কৰে ইয়াৰ পৰা পূৰা অসমৰ ভিতৰত এই ইয়াৰ চব্জিখিনি বেছি যায় বিশেষকৈ আমাৰ দৰং জিলাৰ চব্জিখিনি পূৰা অসমৰ ভিতৰতে যায় গতিকে এতিয়া যিটো পৰিস্থিতি এনেকুৱা হৈছে যে কৰোণাৰ লগত যুদ্ধ কৰি আছোঁ ভাল কথা কিন্তু এই মানুহখিনিক যদি চৰকাৰে অলপ মানে নজৰ নিদিয়ে এই মানুহখিনিৰ খবৰ যদি নলয় তেনেহ'লে মই যিখিনি জানো বহুত দুখেৰে মই কথাটো ক'ব ক'বলগীয়া হৈছে আজি মই যিখিনি জানো বহু মানুহ আত্মহত্যা কৰিব বহু মানুহৰ অৱস্থা বেয়া হ'ব বহু মানুহৰ ফিউচাৰ জিন্দগী তেওঁলোকৰ বেয়া হ'ব গতিকে এই পঁচিছ হাজাৰ কৃষকে যে খেতি পথাৰৰ শাক শাক পাচলি যে উৎপাদন কৰিছে এই পঁচিছ হাজাৰৰ লগত কাৰোবাৰ পাঁচজন পৰিয়াল আছে কাৰোবাৰ ছয়জন আছে কাৰোবাৰ তিনিজন আছে কাৰোবাৰ দুজন আছে কাৰোবাৰ দহজন আছে এনেকুৱা যদি এটা হিচাপ কৰাই কৰোৱা যায় কমচে কম এক লাখ ফেমিলি ইয়াৰ লগত জড়িত হৈ আছে এই এক লাখ ফেমিলিৰ কি হ'ব গতিকে অসমৰ যিখিনি সংবাদ মাধ্যম আছে মই ইয়াৰ আগতে দুটামান ভিডিঅ' কৰি পেলাই কেইটামান সাংবাদ চেনেলত মই পঠাইছিলোঁ যে আপোনালোকে মোৰ জৰিয়তে চৰকাৰক এটা আমি আহ্বান জনাব লাগে কিন্তু অসমৰ মিডিয়াখিনি অসমৰ সংবাদ মাধ্যমটো ইয়াৰ ওপৰত গুৰুত্ব নিদিয়ে কিহৰ কাৰণে গুৰুত্ব নিদিয়ে সেইটো মই নাজানো গতিকে মই অসমৰ সংবাদ মাধ্যমকখিনি মই দুখ দিয়া নাই তেওঁলোকক কিন্তু আপোনালোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে আপোনালোকে যেনেকুৱা এই নিজামুদ্দিন মৰকজৰ লগত যিখিনি নিউজ আপোনালোকে কৰিলে সেইটো আমি ধন্যবাদ জনাইছোঁ আপোনালোকে কৰক কিন্তু ইয়াৰ আগতে অসমৰ যিখিনি দুখীয়া মানুহ যিখিনি কৃষকসকল যিখিনি খে মানে চবজি শাক পাচলিখিনি যি যিবিলাক মানুহে উৎপাদন কৰিছে এই বিষয় লৈ কমচে কম অসমৰ সংবাদ মাধ্যমখিনি অলপ তেওঁলোকে কিবা এটা কৰিব লাগিছিল এই মানে কথাখিনি চৰকাৰে কমচে কম অলপ অৱগত কৰ কৰবা লাগিছিল সেইটো মোৰ মোৰ এটা ধাৰণা গতিকে যিখিনি কৰিব লগা আছিল সেইখিনি অসম অসমৰ সংবাদ মাধ্যমখিনি কিন্তু কৰা নাই আৰু কিহৰ কাৰণে কৰা নাই সেইটো তেওঁলোকে ভালদৰে জানিব আৰু দুই নম্বৰ কথা হ'ল এইটোৱে বিশেষকৈ যিখিনি মানুহে আপোনালোকে চাউল দালি তেল আপোনালোকে বিতৰণ কৰি আছে গতিকে আপোনালোকক মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ আপোনালোকে এইটো কৰক কিন্তু মই যিখিনি জানো এই চাউলটো প্ৰত্যেক মানুহৰ ঘৰে ঘৰে মানে নাইণ্টি পাৰ্চেণ্ট মানুহখিনিৰ ঘৰত কিন্তু চাউলখিনি আছে চাউলখিনি আছে কিন্তু তাৰ লগতে আপোনালোকে এই চব্জিৰ অলপ ব্যৱস্থা কৰিব লাগে এইখিনি মানুহৰ কাৰণে আপোনালোকে অলপ মাত মাতিব লাগে আৰু বিশেষকৈ আমাৰ দলগাঁও সমষ্টিৰ বিধায়ক ইলিয়াচালি ডাঙৰীয়া আৰু মঙলদৈ সমষ্টিৰ বিধায়ক আমাৰ গুৰুজ্যোতি দাল ডাঙৰীয়া আপোনালোকক বিনম্ৰভাৱে অনুৰোধ কৰিছে যে আপোনালোকে অতি সোনকালে আপোনালোকে দুজন বিধায়ক আমাৰ উপায়ুক্ত মহোদয়ৰ লগত বহিব লাগে ডি চি ছাৰৰ লগত বহিব লাগে বহি পেলাই চৰকাৰৰ লগত বহি ডি চি ছাৰৰ লগত বহি আপোনালোকে ভাল এটা পদক্ষেপ আপোনালোকে ল'ব লাগে আপোনালোকৰ তাত এইটো বিনম্ৰভাৱে অনুৰোধ কাৰণ এই শাক পাচলিখিনি যদি থাকে তেনেহ'লে মানুহখিনি জীয়াই থাকিব সেই মানুহখিনি জীয়াই থাকিব সেই মানুহখিনি যদি ব্যৱস্থা কৰা হয় সেই মানুহখিনি জীয়াই থাকিব নহ'লে মানুহখিনিৰ ফিউচাৰ ভৱিষ্যত তেওঁলোকৰ পৰিয়ালখিনিৰ বহু এটা বেয়া গতিলৈ গৈ আছে গতিকে মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ এই দুজন বিধায়কে আমাৰ ইলিয়াছ ডাঙৰীয়া আৰু আমাৰ গুৰুজ্যোতি দাস ডাঙৰীয়া আপোনালোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে আপোনালোকে ডি চি চাৰৰ লগত বহি এই কথাখিনি চৰকাৰক অৱগত কৰি চৰকাৰে বৃহৎ এটা ব্যৱস্থা অতি সোনকালে বৃহৎ এটা ব্যৱস্থা ল'ব লাগে আৰু তাৰ লগতে মই সংবাদ মাধ্যমক আকৌ বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে আপোনালোকে এই কৃষকৰ কাৰণে কৃষকৰসকলৰ কাৰণে আপোনালোকে মাত মাতিব লাগে কাৰণ আপোনালোকে যদি চাই অসমৰ ভিতৰত কৃষকৰ কৃষকসকলৰ ডাঙৰ এটা ভূমিকা আছে ডাঙৰ এটা ভূমিকা আছে আৰু তেওঁলোককতো আমি এই সময়ত ধন্যবাদটো দিবই লাহেগৈ অসমৰ কৃষকসকলক কিন্তু তাৰ লগতে অসমৰ যিখিনি কৃষক আছে সেই কৃষকসকলৰ কাৰণে সাংবাদিক জগতক যিখিনি মাত মাতিব লাগিছিল সাংবাদিক জগতে কিন্তু এইখিনি মাত আজিৰ তাৰিখ মন্তু মাতা নাই গতিকে অসম চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনালোঁ সংবাদ মাধ্যমক বিনম্ৰভাৱে অনুৰোধ জনালোঁ অসমৰ দুজন বিধায়ক ইলিয়াছ আলী ডাঙৰীয়া গুৰুজ্যোতি দাস ডাঙৰীয়া আপোনালোকক বিনম্ৰভাৱে অনুৰোধ জনালোঁ মই বিশেষকৈ আমাৰ দলং জিলাৰ উপায়ুক্ত মহোদয় ডি চি ছাৰক বিনম্ৰভাৱে অনুৰোধ কৰিলোঁ যে অতি সোনকালে ইয়াৰ ব্যৱস্থাটো আপোনালোকে ইয়াৰ অতি সোনকালে ইয়াৰ ব্যৱস্থাটো আপুনি কৰক নহ'লে চৰ এলেকাৰ ভিতৰত এই যিখিনি ৰাইচ চব্জি কৰিছে তেওঁলোকৰ অৱস্থাটো বহুত বহুত ভয়ানক অৱস্থা তেওঁলোকৰ হ'ব গতিকে এইটো এইখিনি মোৰ মনত আছিল ক'বৰ কাৰণে কথাখিনি আপোনালোকক জনালোঁ ভাল পালে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব এইটো মোৰ ফেচবুক নতুন আইডিৰ পৰা মই দিছোঁ কাৰণ পুৰণা আইডিটো মোৰ পাঁচ হাজাৰ হৈ গৈছে তাৰ কাৰণে তাতে নহয় ধন্যবাদ আছলাম